এটা বিশেষ ঠাইলৈ ঠাইটো হৈছে চন্দ্ৰপুৰ আৰু অসম ইউটিউবাৰৰ লগত আজি গৈ আছো আমি পিকনিকত গটিকে ঘৰৰ পৰা ষ্টাৰ্ট দিছো বাই মা সো গাড়ী ভিতৰত আছে দাদা ইয়া দাদা বিতুপন আছে আমাৰ লগত আজি বিতুপন যাব আজি ব্লগটোলৈ সকলোকে স্বাগতম জনাইছো আৰম্ভ কৰিব ওলাইছো আজিৰ ব্লগটি চন্দ্ৰপুৰৰ এটা ধুনীয়া পিকনিক স্পট নিয়া জায়গা নামিয়ে দেখিছো বহুত ধুনীয়া লাগিছে গটিকে ভিডিওটো আজি আৰম্ভ কৰিলো চলো একেলগে আহি পালো এতিয়া পিকনিকলৈ সোমাম কি কৰিম এই তাত বিকাশ ফুকন আৰু বাকি ইউটিউবাৰ সকলেও কিবা কিবি কৰি আছে গটিকে হেলো এভৰিওয়ান কেনেকুৱা লাগিছে মজা লাগিছে বঢ়িয়া লাগিছে माधुरीक बहुत बहुत बेसि धन्यवाद इन धुनिया गान आज कल गान ब्लग हक विभिन्न ठाई घूरी थको ब्लग हक क्या अकेजन के गान जो लगे दूसरा बहुत भल लगे मैं फील और आज कल गान कू लगभ नारे अक पूरा कपिराइट दिए एटलिस्ट क्रिएटर कारण गान अब नो कपिराइट कर दिले भल माधुरी चेनेल जी चेनेल चाहिए चेनेल जीकटा गान आज यूट्यूबारे नो कपिराइट कर दी कि भल कहार तर मैं गान तो सहरे जी जी विहु गान बहुत बेसि भल मैं बहुत ब्लगत लगे बहुत बेस भल लगिल सहरे बहुत सुंदर मोर फेवरेट सॉन्ग सहरे मन कथा केमेरा तो बंदी बढ़िया गान तो आमार ना ना मैं ब्लग नजान तुम लोग लाज लगे तथा ट्राई कर यूट्यूब आसाम पिकनिकर कारण विशेष भाव आज एक कम रखा ना आई पिकनिक खाने तुम लोग सो सहर के लगे सहर एक गुली और सहर गान तो मैं এতিয়া পিছত ইউটিউবত বহুত বেছি হিট হৈ আছে বহুত বেছি জনপ্রিয় হৈ আছে আৰু এবাৰ তোমাৰ 3 নম্বৰ বাৰ মানে মাধুৰী পিকনিক 3 নম্বৰ বাৰ আমাৰ 4 বাৰৰ 3 বাৰ মাধুৰী গৈছে তাৰ মানে Oh, I
বাল কাটি আসিলো খেতি পথারত কঠিয়া রুই আসিলি তয়ু শহরত বাল কাটি আসিলি খেতি পথারত সব পরা নাছিলো তলয় লাজত পিকনিকত এতিয়া হৈ আছে ক্রিকেট খেল সেইফালে ক্রিকেট খেল চলি ও হ্যালো অরূপ আজি পিকনিকত বিশেষ প্রায় ভাগ অরূপে অ্যারেঞ্জ কৰিছে আৰু কবি ৰাম ন আমি তো মানে যিখিনি দায়িত্ব দিছে আৰু আমাৰ ওপৰৰ খিনি ক্রিকেট পালন কৰিব লাগিব গতিকে খুব ধুনীয়া খুব ডিসিপ্লিন আছে পিকনিকটো খুব ভাল লাগিছে আৰু আজি কি কৰিবা আজি কি কৰিম ডান্স কৰিম আপুনি গান গাব আমি ডান্স কৰিম প্রাকৃতিক পৰিবেশৰ মাজত খুব সুন্দৰ এটা জায়গাত আমি আজি পিকনিক খাই আছো খোৱা-বোৱা পৰ্ব এতিয়া ষ্টাৰ্ট হ'ব আৰু এইফালে এখন নাও গৈছে গতিকে খুব ভাল লাগিলে দৃশ্যটো গতিকে আপোনালোকক দেখালো আই হোপ আপোনালোকে সকলোৱে মোৰ ব্লগটো চাই ভাল পাইছে যদি ভাল পাইছে তেনেহ'লে লাইক কমেন্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এইফালে মোৰ ভাইটি কেইজনমান আছে তথা লিকিও আছে মই ব্লগ কৰি থকাৰ টাইমত তেওঁলোকে কমেণ্ট দিছে কি কমেণ্ট দিছা একদম ধুনীয়া ধুনীয়া ব্লগ হৈছে একদম কোনো ধৰণৰ ফিয়াৰনেছ নাই নতুন ব্লগাৰ হিচাপে দেই একদম ফ্ৰী ফ্ৰেংক ব্লগিং ধুনীয়া ব্লগিং আৰু গুলি মানে একদম মানে ফালা ফালি ব্লগিং তো সকলোৱে ছাবস্ক্ৰাইব কৰক চেনেল মাধুৰী গগৈ অফিচিয়েল ইউটিউব চেনেল হেল্ল' এভৰিওৱান মোৰ লগত আছে আমাৰ সকলোৰে মৰমৰ পৰিচিত মনোজ ভাই গতিকে মনোজ ভাই মোৰ ভিডিঅ'বোৰ চাই আছা ন মানে আপোনাৰ গানটো মই বহুত আগৰ পৰা শুনি থাকোঁ আৰু বহুত বেছি ভাল লাগে আপোনাৰ মানে গানবোৰ শুনিলে অকণমান এই পুৰণি গান যেন লাগে মানে ভাল লাগে বহুত বেছি ভাল লাগে আৰু আজি লগ পালোঁ মানে যোৱা বছৰো লগ পাইছিলো বাৰু আজি ছেকেণ্ড টাইম লগ পাইছোঁ বহুত বেছি মাটন কষ্ট হৈছে মোৰ বনাওঁতে ধুইছোঁ মছলা দিছোঁ পিঁয়াজো দিছোঁ চব দিছোঁ কিন্তু মই বনোৱা নাই কেইজনে বনাইছে ইউটিউব অসমৰ পৰা মাষ্ট পাই গ'লোঁ এইটো বৰ্তমান সময়ত এইটো এটা বহুত ধুনীয়া গিফ্ট বহুত ভাল ইউজফুল গিফ্ট সকলোৱে যদিও পিকনিক খাইছে যিকোনো জেগাত গৈছে কিন্তু ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিব আৰু অলৱেজ ৱেৰ মাস্ক সদায় মাস্ক পিন্ধিহে যিকোনো জেগালৈকে যাব চাহৰ লগত ইমান সুন্দৰ গীত জনপ্ৰিয় গীত দি আছে উপহাৰ দি আছে আমাৰে গৌৰৱ আৰু মাধুৰী বাৰু আমাৰ সৈতে এটা ভাল ইণ্টাৰভিউ আহিব বাৰু অতি সোনকালে যদি বহুত দিন লগ পাইছিলোঁ ইণ্টাৰভিউ কেইটা অহা নাই বাৰু আমি ফুটি করবো।